সুমন যোনটো মেনেজাৰ হয় তাক মই কৈছোঁ আজি এই টাইমত যদি সি চাই আছে তাৰ যদি দম আছে সি ওলাই আহক আমি ৰাস্তাত ৰখিব নোৱাৰোঁ পুলিচে আমাক খেদি পঠিয়াই অফিচত আহিলে অফিচটো তলা মাৰি পলাই ঘৰত লুকাই ফুৰে কৰিম কি আমি এতিয়া ব্ৰহ্মপুত্ৰত যাব দি মৰি থাকোঁগে সেইটোৱে কৰিব লাগিব লাষ্টত মই আপোনাৰ পৰা জানিব খুজিছোঁ কি ব্যৱস্থা ল'ব ব্যৱস্থা বেলেগ একো নাই এতিয়া যিটো মাৰ্কেটিং কৰি আছে অ'লা উবেৰ ৰেপিড' বা পে ইণ্ডিয়া তেওঁলোকে চাৰিচকীয়া এখন চলাই আছে চলাই থাকক আমাৰ কোনো ক'ব লাগে নাই আমি বাইকৰ ক্ষেত্ৰত বা স্কুটিৰ ক্ষেত্ৰত কৈছোঁ যে আমি বৰ্তমান বন্ধ কৰি দিম আৰু অনিৰ্দিষ্ট কাললৈকে বন্ধ থাকিব আৰু তেতিয়া তেওঁলোকেও গম পাব যে তেওঁলোকৰোতো ইনকামটো ইয়াৰ পৰাই হৈ আছে আমি যদি ভাড়া নামৰ তেওঁলোকে ইনচেণ্টিভ বা তেওঁলোকক চেলাৰী ক'ৰ পৰা দিব কথাটো সিহঁতৰ আমাৰ লগতে জড়িত আছে এতিয়া আমি যদি বন্ধ নকৰোঁ তেতিয়াহ'লে সিহঁতে চেলাৰী পাই থাকিব তেওঁলোকে যদি আমাৰ দাবীখিনি নামানে আমি গোটেই বাইক গুৱাহাটী চিটিত যিমানখিনি চলি আছে আমি গোটেইখিনি বাইক বন্ধ কৰি দিম কিমান দিনলৈকে ৰাখিব যেতিয়ালৈকে আমি পাৰোঁ এতিয়া আজিৰ পৰা আৰম্ভ হৈছে নেকি আপোনালোকৰ কি কয় আজিৰ পৰা আৰম্ভ হৈছে আজিৰ পৰা আৰম্ভ আজিৰ পৰা কোনো মানুহে আপোনালোকৰ ব্যৱস্থা দিব নোৱাৰে ভাড়া এতিয়া আমিয়ে নিজে ফোন কৰি বন্ধ কৰাই দি আছোঁ যোনে যোনে ভাড়া মাৰি আছিলে আমি চব বন্ধ কৰাই দিছোঁ এতিয়া হৈছে হুংকাৰ মানে নহয় এতিয়া আপোনাৰ এইটো এটা আমি সকিয়নি আগতেও আমি তেহেঁতক দিছোঁ এতিয়া আমি সকিয়নি নিদিওঁ তেহেঁতক এতিয়া আজি সিহঁতি যেনেকৈ লুকাই পলাই ফুৰিছে লাষ্ট লাগিছে এই সুমন যোনটো মেনেজাৰ হয় তাক মই কৈছোঁ আজি এই টাইমত যদি সি চাই আছে তাৰ যদি দম আছে সি ওলাই আহক আমাক ফেচ কৰক সি কেলৈ লুকাইছে আজি কিয় লুকাইছে আজি আজি লুকাই কেলৈ আছে আহক আমাৰ লগত ফেচ কৰক আলোচনাত বহক আমাৰ লগত আমিনো কি কাজিয়া কৰিব আহিছোঁ নেকি ইমানখিনি ল'ৰা ইয়াত আজি কাজিয়া কৰিব আহিছোঁ আমি বুজাবুজিৰ মাজত আহিছোঁ এই হাতত মেমৰেণ্ডাম হাতত আছে আমি মেমৰেণ্ডাম দিব আহিছোঁ আমি ৰাস্তাত ৰখিব নোৱাৰোঁ পুলিচে আমাক খেদি পঠিয়াই অফিচত আহিলে অফিচটো তলা মাৰি পলাই ঘৰত লুকাই ফুৰে কৰিম কি আমি এতিয়া ব্ৰহ্মপুত্ৰত যাব দি মৰি থাকোঁগে সেইটোৱে কৰিব লাগিব লাষ্টত কি কৰিম আমি এতিয়া ৰাস্তাটো ৰখিব নিদিওঁ নিদিয়ে আমাক এতিয়া কৰিম কি আমি অফিচৰ লগত আমি ভাল হিচাপত কথা পাতিব আহিছোঁ যে তেহেঁতি সেইখিনি দাবী মানক বা নামানে কি কৰিব পাৰে কিমান কম বেছ কৰিব পাৰে কিমান মিলাব পাৰে আমাৰ লগত মিলাওক আমি সেইটো হিচাপতে আহিছোঁ আজি আপোনালোকে লাষ্ট বিকল্প হিচাপে মানে আপোনালোক এটা আলোচনাত আহিব বিচাৰিছে আলোচনাত আমি আহিব বিচাৰি আছোঁ কিন্তু তেহেঁতি আলোচনাত আহিব বিচৰা নাই সেইকাৰণে সংগ্ৰাম বাঢ়ি বাঢ়ি গৈ থাকিব সিহঁতি আমাক ফ'ৰ্চ কৰিছে আজি আমি আমাক বেছি সিহঁতি টেষ্টটো আজি গৰম কৰিছে আমি অসমৰে ল'ৰা হয় আমাক টেষ্টটো সিহঁতি গৰম কৰাৰ মেইন ৰিজনটো হ'ল সিহঁতি আৰু যেতিয়ালৈকে আমাৰ এই সমস্যাটো সমাধান নহয় তেতিয়ালৈকে আমি এই বন্ধ আমি উঠাই নিদিওঁ গুৱাহাটীত সদায় থাকিব এইটো সদায় লাগি থাকিম আৰু যোনখিনিয়ে ৰাইডাৰ্ছে চলাই আছে তেহেঁতকো সকিয়নি দি দিছোঁ ৰাস্তাত ধৰি তেহেঁতক ৰখাম কাৰণ তেহেঁতৰ কাৰণে আমি আজি লাগি আছোঁ কাইলৈ 10 টকা এটা যদি বেছিকৈ বাঢ়ে বা 1 টকা এটা বেছিকৈ বাঢ়ে তেহেঁতৰ বাঢ়িব পইচা